नमस्कार स्कूल मैं कमल डेका घोषणा कर हाईस्कुल शिक्षान परीक्षार फलाफल डिमनियत सर्वमुठ एक हजार चार छियाल्लिशी छात्र छात्री यह परीक्षा अवतीर्ण एश सी प्रथम स्थान दखल कर दुश चौवान्न द्वित स्थान दखल कर तृतीय स्थान दखल कर यार भर आम एक समीक्षा चल एसेसमेंट कर पाँचगढ़ छात्र छात्री नाम आम पासी जी डिमरियार भर प्रथम द्वित तृत्य चतुर्थ और पंचम आम मजद इतना चतुर्थ और पंचमगढ़ उपस्थित आज मैं चाय दु विचार आम मजदूर उपस्थित से फोर्थ पजिशन पासे डिमरियार शांतनु रंगपी तुम स्कूल एस टी पेट्रिक्स हाईस्कुल और एगी आज जो पंचम स्थान पासे हल निर्मल शर्मा सोनापुर जातीय विद्यालय छात्र आम दुगे अभिनंदन जाना तुम लोग साफल्यर प्रथम मैं शांतनु रंगपीर जी शतांश उत्तीर्ण हार जी शतांश कब विचार उत्तीर्ण हार निरानबे शतांश लै पे आटाक विषय आटाक सबजेक्ट लेटर मार्क सह हाईस्कुल शिक्षान परीक्षा उत्तीर्ण हम सक्षम से और निर्मल शर्मा 89.17% लै पे पंचम स्थान दखल कर गोटेक सबजेक्टते लेटर मार्क लीक्षा सफल प्रथम मैं शांतनु रंगपी तुम ऊर तुम पुनर्व अभिनंदन जाना तुम साफल कारण प्रथम तुम तुम दांग धरा कौन स्कूल तुम पढ़ा तुम नाम कि घर कल नमस्कार मोर नाम शांतनु रंगपी मैं सेंट पेट्रिक हाईस्कुल मोर एच एस एल सी एग्जाम मोर घर डिगर मईराकुशी और मोर एच एस एल सी एग्जाम मैं 92% पास कर फार्ष्ट डिविजन पास कर तुम आज 92 शतांश उत्तीर्ण हाईस्कुल शिक्षान परीक्षा के अनुभव है तुम भल लगे 92% जी पासी निर्मल शर्मा तुम तुम्हारे तुम स्कूल नाम तुम नमस्कार मोर नाम निर्मल शर्मा मैं सोनापुर जातीय विद्यालय हाईस्कुल शिक्षान परीक्षा तो दिल और मैं 89.17% सह परीक्षा उत्तीर्ण हम सक्षम हलो के अनुभव तुम उत्तीर्ण हर पीछे भले लगे आशा कर मत फल पासा तुम अलग तले ऊपरे कम भले लगे कि घंटा पढ़ा तुम दिन रातिपुवा एक घंटा डेढ़ घंटा और राति अलग बेसिके साढ़े बारटा लेके पढ़ी और चार पाँच घंटा मान मैं प्रश्न तुमको मैं विचार बहुते क्यों मोर तक पढ़ले समय ना बहुत मैं बार घंटा पढ़ी मैं उत्तीर्ण हम पर ना कि तुम चार पाँच घंटा पढ़ तुम उत्तीर्ण तुम कि कबा एक क्षेत्र यूटा जार कम पढ़ी मन रखा क्षमता थके किसान बेसि पढ़ी भल्क मन नाथे सीटर ऊपर तो कथा किसान कम पढ़िए बस्तुख बुझी लय लिख पारे किसान मुखस्त कर प्रकृत एट क्या कहसन परीक्षा सफल हर कारण तुम कैसा मैं चार पाँच घंटा पढ़ी मैं चार घंटा पढ़ी मैं आज 89.17% मैं पाई कि कथा क्या मोबाइल कि प्रक्रिया के पढ़ा शुना खेले साधारण मन रखार बस्तुख मैं बेसिक मन थकाम प्रथम श्रेणी पाठदान बुझा लेसन मनोजुगे शुनब लगे घर गई लेसन तो आगे निजे पढ़ी चाह लगे तार पे बस्तु बुझी लिख लगे मैं क्लास कथा पूरा बुझी पा लगे तार मैं भाव प्रथम लगे मैं मानी जी कैसे
क्लास जी पढ़ाए भल खरच जाएगी रिभाइज कर मैं भाँ जो एबार जो स्टूडेंटे पढ़े पढ़ी ही एक बार पढ़ी उठी भाई चल लगे मैं कि शिकिल पढ़ी उठी और अलग रिविजन कर लगे बारे बारे एक सप्ताह मूरे मूरे ना और एक बार मूरे मूरे रिविजन कर लगे सीट नए आज पढ़िलो और एक बार एर दिल एग्जाम जीना जाए तार आगर राति पढ़ी के एग्जाम तो दिम सी तो बिल्कुल नए और किसुमान भाव जो मैं दु तीन माह बाची आज मेट्रिकर आगत तीताते पढ़ी के मैं एग्जाम तो दिम कि भाविले एग्जाम पास हुआ आशा तो बहुत कम थके स्टार्टरप्रा पढ़ लगे और एकदम भलदे पढ़ी जा लगे तुम कैसा जो छत घंटा तुम पढ़ा তুমি যিখিনি ধৰা আমাৰ যিখিনি আজি অনুত্তীৰ্ণ হ'ল সেই ল'ৰা ছোৱালীখিনি তেওঁলোকে অনুত্তীৰ্ণ হ'ল তেওঁলোকৰ মনত দুখ লাগিছে হয়নে নহয় তুমি কি ক'বা তেওঁলোকে চেষ্টা কেনেধৰণে কৰিলে তেওঁলোক ধৰা পিছৰ পৰ্যায়ত সফল হ'ব সিহঁতে যি বস্তুটো সিহঁতে কমজোৰ যি ছাবজেক্টত সিহঁতে কম মাৰ্কছ পাইছে বা ফেইল কৰিছে সেইটো সিহঁতে অলপ বেছি গুৰুত্ব দিব লাগিব আৰু সেই বুলি নহয় কি বেলেগ ছাবজেক্টটো গুৰুত্ব দিব নালাগে কিন্তু সেই ছাবজেক্টটোত সিহঁতে বেছি গুৰুত্ব দিব লাগে নেক্সট ইয়াৰলৈ তাৰপিছত আৰু সিহঁতে ৰিভিজন কৰি যাব লাগে এইটো নহয় যে এইবাৰ ফেইল কৰিলে আৰু ডিচেম্বৰত পঢ়িব এতিয়াৰ পৰাই পঢ়ি যাব লাগে চেষ্টা কৰি যাব লাগে তেতিয়াহে অহা বছৰলৈ ভাল ৰিজাল্ট কৰিব পাৰিব হয় এটা কথা কোৱা তুমি এছ টি পেট্ৰিক্স হাই স্কুলত যিখন আমি খ্ৰীষ্টান মিছনাৰী স্কুল কেনেকুৱা তাৰ পঢ়া যিখিনি ধৰা শৈলী যি যেনেধৰণে ক্লাছৰুমৰ ব্যৱস্থাই হওক বা পাঠদানৰ ব্যৱস্থাখিনিয়ে হওক শিক্ষক শিক্ষয়িত্ৰীৰ কেনেকুৱা পাইছে মই তাতে এনভাইৰমেণ্টটো ভাল আছিল পঢ়াৰ টিচাৰ্ছবিলাক বহুত হেল্পফুল আছিল আৰু আমাৰ ফাদাৰ ছিষ্টাৰ যিহেতু থাকে সিহঁতেও বহুত হেল্প কৰে আমাৰ বাৰে বাৰে আহি আমাক অলপ চলপ এডভাইচ দিয়ে আৰু কিদৰে পঢ়িব লাগে আমাক আৰু মাজে মাজে টেষ্ট হয় টেষ্টটো বহুত ইম্পৰ্টেণ্ট হয় ইউনিট টেষ্টে হওক বা সৰু সৰা ক্লাছ টেষ্টে হওক সব গুৰুত্ব দিকে তেতিয়াহে মানে এক্সামটো ভাল ৰিজাল্ট কৰিব পৰা যায় এইবাৰৰ সাফল্য আৰু তোমাৰ কোনোবা নহয় কোনোবা এজন শিক্ষক তোমাৰ আৰু আছে সেই কোনজন শিক্ষক আছে তোমাৰ যিটো তুমি আজি যে ইমান এটা সাফল্য তুমি পালা পৰীক্ষাত যে উত্তীৰ্ণ হ'লা তুমি সফলতাৰ আৰু কোন আছে শিক্ষক শিক্ষক বুলি ক'লে মই এজন শিক্ষকক ক'ব নোৱাৰোঁ মোৰ ছিক্স ছয়জন টিচাৰ আছিল যোনটো আমাৰ ছাবজেক্ট টিচাৰ হয় সেই ছয়জন টিচাৰকে মই মোৰ সফলতাৰ কাৰণ বুলি ক'ব পাৰোঁ আৰু মোৰ মা দেউতা আছে বহুত হেল্প কৰিছে মোক এক্সামৰ টাইমৰ টাইম হয় বা এনে কোনোবা নৰ্মেল ডে হওক বহুত সিহঁতকে মোৰ কি কৰে তোমাৰ মোৰ দেউতাই আসাম প্লেন্স ট্ৰাইব ডেভেলপমেণ্ট কৰ্পৰেশ্যনত এজন ড্ৰাইভাৰ আচ্ছা মই মৃণাল নিৰ্মল তোমাৰ ওচৰলৈ আহিছোঁ তুমি সোণাপুৰ জাতীয় বিদ্যালয়ৰ এজন ছাত্ৰ হ কেনেকুৱা তাৰ এনভাইৰনমেণ্টটো পৰিৱেশটো কেনেকুৱা শৈক্ষিক পৰিৱেশ যিখিনি তার শৈক্ষিক পরিবেশ তো ভালে তার টিচার বিলাকো ভাল স্টুডেন্ট বিলাকো ভালে টিচারে বহুত হেল্প করে পড়ার তারপর সাবজেক্ট নোটস বিলাক দি দিয়ে আর এই প্রিন্সিপাল তেও মাঝে মাঝে খবর পাই থাকে কেনেকে পড়িব লাগে এডভাইস দিয়ে তারপর মাঝে মাঝে ক্লাস টেস্টও লয় যদি ইউনিট টেস্ট হোক তার আগতে এটা দুটা ক্লাস টেস্ট কষ্ট কৰিছে আৰু মোৰ লগতে গণিত আৰু ইংলিছৰ টিউচন টিচাৰেও কষ্ট কৰিছে মোৰ মা দেউতাও কষ্ট কৰিছে সেই সকলোৰে কষ্টৰ আৰু ফলত মই নিজেও কষ্ট কৰি এই ফল পালোঁ সেইকাৰণে চবকে ক্ৰেডিট দিওঁ তোমাৰ দেউতা কি কৰে মোৰ দেউতা এজন টিচাৰ হয় মাষ্টাৰ ক'ত কৰে স্কুলখনৰ নাম কি তেখেতে য'ত কাম কৰে পুৰী গোসানী মধ্য ইংৰাজী বিদ্যালয় আচ্ছা দেউতাও মানে তোমাক এই পঢ়াৰ ক্ষেত্ৰত যথেষ্টখিনি কৰিছে সহায় কৰিছে এটা কথা কোৱাচোন মোক এতিয়া যিখিনি অনুত্তীৰ্ণ হ'ল যিখিনি মানে আমি ফেইল কৰা বুলি যিখিনি কওঁ অনুত্তীৰ্ণ হোৱা ল'ৰা ছোৱালীখিনিয়ে ছাত্ৰ ছাত্ৰীখিনিয়ে কেনেধৰণে পঢ়িলে তেওঁলোকৰ কাৰণে ভাল হ'ব এতিয়া যেনেকে তেওঁ ক'লে যে যি ছাবজেক্টত অলপ উইক আছে সেইটো ধ্যান দিব লাগিব আৰু এতিয়াৰ পৰাই পঢ়ি যাব লাগিব আৰু যাতে অহাবাৰলৈ ভাল ৰিজাল্ট কৰে আৰু এতিয়া সিহঁতে যেনেকে পঢ়িলে নিজে ভাল পাব সেনেকে পঢ়িলে এটা কথা কোৱা আকৌ যে ভালদৰে পাছ কৰিবৰ কাৰণে টিউচনৰ দৰকাৰ আছেনে
এতিয়া এইটো নিজৰ ওপৰত কথা স্কুলত যদি ভালকে বুজি পোৱা নাই বা নিজে ভালকে বুজি পৰা নাই তেতিয়া টিউচন ল'লে হ'ল নহ'লে তুমি টিউচন লৈছিলা লৈছিলোঁ কি কি ছাবজেক্টত লৈছিলা ইংলিছ আৰু মেথছত ইংলিছ আৰু মেথছত লৈছিলা টিউচনৰ মানে সেই টিউচনটোৱে যথেষ্টখিনি কাম দিছে আৰু তোমাক দিছে তোমাৰ তাত আহিছোঁ মই দেউতা ড্ৰাইভাৰ এটা তোমাৰ হবি সুধিম মই ভৱিষ্যতে তোমাৰ কি হোৱাৰ মই ভৱিষ্যতলৈ মই মেডিকেল ষ্ট্ৰীমত যাম বুলি ভাবিছোঁ এজন ভাল ডক্টৰ হ'ম আৰু শেষ প্ৰশ্ন তোমালোকৰ কাৰণে তোমাৰ কাৰণে সেইটো হৈছে কি যে অহা যিখিনি উঠি অহা যিখিনি প্ৰজন্ম তোমালোকৰ পিছৰ যিখিনি জেনেৰেশ্যন সেইখিনিৰ কাৰণে কেনেধৰণে পঢ়িলে ভাল হ'ব তেওঁলোকে কি কৰা উচিত কি ক'বা তুমি সিহঁতে ভালদৰে পঢ়া উচিত যিহেতু এইটো ভালদৰে পঢ়িবই লাগিব আৰু টিচাৰ্ছৰ কথা মানিবই লাগিব টিচাৰ্ছৰ কথা নামানি নিজৰ নিজৰ কাৰণে বেয়া হ'ব টিচাৰ্ছৰ যদি কথা নামানে আৰু মা দেউতাৰ মা দেউতাৰ নাম কথাও শুনিব লাগিব আৰু সেই হিচাপে পঢ়ি যাব লাগিব বাৰে বাৰে ডেইলি পঢ়িব লাগিব আজি পঢ়িলোঁ কালি নপঢ়োঁ সেইদৰে হ'লে ভাল ৰিজাল্ট কৰা কঠিন আছে কঠিন আছে মানে তেওঁলোকক এতিয়া তুমি কি এডভাইচ দিবা যে কেনেধৰণে আগুৱাব লাগিব পৰীক্ষাটোৰ কাৰণে পঢ়াটোতো থাকিবই কিন্তু পঢ়া যিটো ষ্টাইল সেইটো কেনেকুৱা হ'ব লাগিব কুৱেশ্যন বেংকক প্ৰিফাৰ কৰা ভাল অলপ পেটাৰ্ণ কুৱেশ্যন পেটাৰ্ণটো চাই অলপ তেতিয়া অলপ প্ৰেডিক্ট কৰিব পৰা যায় যে আমি নেক্সট এক্সামত এইটো কুৱেশ্যন আহিব বা সেইটোৱে কুৱেশ্যন আহিব আৰু সেইদৰে পঢ়িলে তুমি ধৰা যিখিনি ছাবজেক্ট যি যি ছাবজেক্ট আছিল তাৰ লগত ৰিলেটেড ৰেফাৰেঞ্চ কিতাপ পঢ়িছিলা এক্সামৰ সময়ত পঢ়িছিলা ৰেফাৰেঞ্চ কিতাপখিনি ঠিকে থাকে দিছে তোমাক সহায় কৰিছে সহায় কৰিছে এনে বাহিৰা কিতাপ পঢ়া বাহিৰা কিতাপ নভেল হওক বা তেনেকুৱা কিবা নাই এতিয়ালৈকে এটাই পঢ়িছোঁ কি পঢ়িছা আব্দুল কালামৰ উইংছ অফ আব্দুল কালামৰ উইংছ অফ ফায়াৰ আচ্ছা সেই কিতাপখনৰ পৰা তুমি কি পাইছা সেই কিতাপখন বহুত এণ্টাৰটেইনিং কিতাপ হয় বেছি ছায়েন্সৰ বিষয়ে নাই কিন্তু আব্দুল কালামৰ এডভেঞ্চাৰৰ বিষয়ে আছে যিহেতু তেওঁ এজন আমাৰ ৰাষ্ট্ৰপতি আৰু ইছৰোৰ স্থাপন কৰিছে ইণ্ডিয়াত আমি তাক এডভেঞ্চাৰটি চাব পাৰোঁ বহুত ষ্ট্ৰাগলিং এডভেঞ্চাৰ আছে কষ্ট কৰিছে তেওঁ আমাৰ ইণ্ডিয়াৰ কাৰণে আমাৰ কাৰণে যে আমি আমাৰ ইণ্ডিয়াটো ছাকচেছফুল হওক আৰু আমি আমাৰ নেক্সট আমি আমাৰ জেনেৰেশ্যনটো ভৱিষ্যতলৈ কিবা কৰিব পাৰে আৰু ভাল মানুহ হ'ব পাৰে কিতাপখনৰ পৰা তুমি অনুপ্ৰাণিত হৈছা অঁ পৰীক্ষাত কিবা সহায় হৈছে হৈছে কেনেধৰণৰ সহায় হৈছে মানে মই হিন্দী লৈছিলোঁ MIL হিন্দী লৈছিলোঁ তাতে আহিছিল মোৰ ফেভৰেট কিতাপৰ মানে বিষয়ে লিখিব দিছিল মই এছে আছিল মই সেই যি ভাৱ ভাৱ পালোঁ মই এই কিতাপখন পঢ়ি মই সেইটো লিখি মানে আব্দুল কালামৰ উইংছ অফ ফায়াৰ উইংছ অফ ফায়াৰ সেইখনৰ বিষয়ে তুমি এছে লিখি দিলা নিৰ্মল তুমি কোৱা তুমি ৰেফাৰেঞ্চ নোটছ পঢ়িছিলা অঁ পঢ়িছিলোঁ বাহিৰা কিতাপ পঢ়িছা বাহিৰা মানে ধৰা নভেল বা তেনেকুৱা নভেল এইখনেই পঢ়িছিলোঁ মানে উইংছ অফ ফায়াৰ নাই মই ৰঞ্জু হাজৰিকাৰে এটা দ্বীপ সাতটা কবৰ এটা দ্বীপ সাতটা কবৰ এইটো আচ্ছা কি পাইছে তাত এইটো মানে ভাল লাগিছে সাতজন মানুহ এনেকৈ দ্বীপত ফাঁচি যায় এজন এজনকে সিহঁতে কবৰটো পূৰা কৰি যায় বহুত দুখ লগা আৰু এণ্টাৰটেইনিং এডভেঞ্চাৰাছ কিতাপ হয় মানে এডভেঞ্চাৰ লাইফটো তুমি ভাল পোৱা অঁ সেইটোৱে ভৱিষ্যতে তোমাৰ কি হোৱাৰ মন ভৱিষ্যতে এতিয়া চাওঁ কি হ'ব পাৰোঁ ভালকৈ তোমাৰতো এটাতো এইম আছে লক্ষ্যটো এটা আছে আছে কি হ'ম বুলি ভাবিছা তুমি একো নাই ভাল নিজৰ ক'ব লাগে প্ৰফেচাৰ হ'ম ডিচাইড কৰা নাই ঠিকে আছে ভাল লাগিল আৰু অতি গুৰুত্বপূৰ্ণ কথা এটা দুইজন ছাত্ৰ ছাত্ৰীয়ে দুইজন ছাত্ৰই কৈছে সেইটো হৈছে যে পঢ়াৰ ক্ষেত্ৰত সকলোবোৰ বিষয় নিজৰ ওপৰত ওপৰত ডিপেণ্ড কৰে আৰু সেইটো হৈছে মই কিমান ঘণ্টা পঢ়িম মোৰ নিজৰ ওপৰত কথা ক্লাছত ভালদৰে বুজি সেই বস্তুখিনিকে খৰচি মাৰি আকৌ যদি মই ঘৰত যদি চাওঁ বা মই পঢ়োঁ মনত ৰাখোঁ তেতিয়াহ'লে মই সফলতা নিশ্চয় মোৰ থাকিব লগত আকৌ এটা ডাঙৰ কথা তেওঁ দুইজনে দুখন বেলেগ বেলেগ কিতাপ পঢ়িছিল এজনে এটা দ্বীপ সাতটা কবৰ আৰু এজনে আব্দুল কালামৰ প্ৰাক্তন ৰাষ্ট্ৰপতি আব্দুল কালামৰ অগ্নিমানৱ বুলি যাক কোৱা যায় তেখেতৰ উইংছ অফ ফায়াৰ কিতাপখন মানে পঢ়িছিল আৰু সেই দুইখন কিতাপৰ পৰাই তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত অনুপ্ৰেৰণা নিশ্চয়কৈ পাইছে পুনৰ লগ পাম একেটা বিষয় লৈ মেলি আকৌ আহিম আমি কিন্তু এটাই অনুৰোধ উঠি অহা প্ৰজন্মৰ কাৰণে শ্ৰেণীকোঠাত যিখিনি পঢ়োৱা হয় সেইখিনি ভালদৰে বুজি উঠা আকৌ সেই পঢ়োৱা
যিখিনি বিষয় বস্তু সেইখিনি ভালকে বুজি মনত রাখি নিজৰ যিখিনি পৰীক্ষা আহিব সেই পৰীক্ষাৰ কাৰণে সাজু হোৱা সেইটোৱে আমি কামনা কৰিছোঁ। News Nest, we are unstoppable.